নমস্কার, সকলোকে আদৰণি জনাইছো। আজি লৈ আনিছো আন এটা নতুন ৰেচিপি। আশা কৰো আপোনালোকে ভাল পাব আৰু ভিডিঅটো স্কিপ নকৰি শেষলৈকে চাব। তেতিয়া আহক, দেৰি নকৰি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। আজি মই পাকঘৰত বনাবলৈ লৈছোঁ এয়া গোলাপ জামুন। খুব সহজ এই ৰেচিপিটো আৰু খুব সোনকালে হয়, আৰু যাৰ বাবে লৈছোঁ মই এখন কেৰাহী, ডেৰ কাপ জোখৰ পানী, আৰু পানীখিনি মই অকণমান উতলিবৰ কাৰণে এৰি দিছোঁ। আৰু ইয়াতে নিছোঁ সেই কাপটোৰ জোখেৰে একাপ জোখৰ চেনি। চেনি আৰু পানীখিনি সম্পূৰ্ণৰূপে গুলি যাতে যায় মই সেইকাৰণে হেতাৰে লৰাই আছোঁ, আৰু ঠিক আঠা হোৱাৰ আগৰ অৱস্থালৈকে আমি এনেকৈ লৰাই থাকিব লাগিব। আৰু এতিয়া মই ইয়াত মিলাইছোঁ ইলাচি দুটামান ফালি পেলাই যাতে ধুনীয়া এটা গোন্ধ আহি যায়। আৰু এনেকৈ উতল অহাৰ পাছত মই ইয়াক অলপ কুহুমীয়াকৈ ঠাণ্ডা হ'বৰ কাৰণে এৰি দিম। এখন কেৰাহী পাতিছোঁ আৰু এই কেৰাহীখনতে মই দিছোঁ এচামুচ জোখৰ ঘিউ। আৰু ঘিউখিনি গলি যোৱাৰ পাছত ইয়াত দিছোঁ মই ডেৰ কাপ জোখৰ গাখীৰ। এই কাপটোৰে এই গাখীৰখিনি মই গৰমবৰ কাৰণে এৰি দিছোঁ। আৰু গাখীৰখিনি অলপ উতল অহাৰ পাছত ইয়াত মই মিলাইছোঁ এই কাপটোৰ জোখেৰে একাপ জোখৰ চুজি। আৰু চুজিটো মিহি চুজি হয়, মই গুড়ি কৰি লোৱা নাই বেলেগকৈ। আৰু এই চুজিখিনি মই কমাই কমাই পেলাই দি দি লৰাই আছোঁ। একেবাৰে গোটেইখিনি দি দিয়া নাই, কাৰণ ইয়াৰ ঘনত্বটো মই ধৰিবলৈ অসুবিধা হ'ব বা ইয়াৰ যিটো কম্বিনেশ্যন বেয়া হ'ব মিলি যাবলৈ। সেইকাৰণে কমাই কমাই পেলাই মই এনেদৰে লৰাই আছোঁ। লৰাই লৰাই পেলাই গোটেইখিনি মই এনেকৈ দি দিম, আৰু যেতিয়ালৈকে এটা ডাঠ অৱস্থা নহয় তেতিয়ালৈকে মই ইয়াক লৰাই থাকিম। আৰু এইখিনিতে আপোনালোকৰ সকলোকে এটা অনুৰোধ, যদিহে মোৰ আজি এই ভিডিঅ' ৰেচিপিটো ভাল পায় তেন্তে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই যায়। আৰু আপোনালোকৰ মতামত কমেণ্টত জনাব বুলি মই আশাৰে বাট চাই ৰ'লোঁ কেনেকুৱা পায়। আৰু এয়া চাওক, এইখিনি এনেকৈ লৰাই পেলাই এটা টান অৱস্থা হৈ গৈছে আৰু আমি এনেকৈ ইয়াক ৰাখি দিব লাগিব আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে আমি এৰি দিব লাগিব। আৰু এখন কাঁহীত মই এই চুজি গোটেই মিশ্ৰণখিনি মই কাঢ়ি লৈছোঁ, কিন্তু এই মিশ্ৰণখিনি এতিয়া অকণমান কুহুমীয়া হৈ আছে আৰু আমাৰ এনেকুৱা এটা অৱস্থাত ৰাখিলেহে আমি ইয়াক মাৰিবৰ কাৰণে বা মুঠিবৰ কাৰণে সুবিধা হ'ব। আৰু এতিয়া মই ইয়াত মিলাইছোঁ এক চামুচ জোখৰ ঘিউ। আৰু এনেকৈ ঘিউ দিলে ফ্লেভাৰটো ভাল হয় আৰু ইয়াৰ যিটো কম্বিনেশ্যন সেইটো বহুত ধুনীয়া হয়। আৰু এনেকৈ ঘিউ দি পেলাই মই গোটেই মিশ্ৰণটো মাৰি পেলাম। কিছু সংখ্যক লোকে অকণমান চ'দা দিয়ে, চ'দা খুব কম পৰিমাণে দিব লাগে, কিন্তু মই ইয়াত চ'দা ইউজ কৰা নাই। চ'দাটো আচলতে বেছি হৈ গ'লে অকণ ফাটি যোৱাৰ চান্স থাকে, সেইকাৰণে মই ইমান ৰিস্ক ল'ব নাই বিচৰা। আৰু চ'দা মই ইয়াত মিলোৱা নাই আৰু এনেকৈ মোৰ ভাল হৈছে। আৰু এইখিনি মোৰ এনেকৈ মঠি পেলাই ইয়াত হৈ গৈছে। আৰু মই এতিয়া ইয়াত মিলাইছোঁ অকণমান ময়দা, অকণমান খুব বেছি নহয়, যাতে গুড়টো ধুনীয়া হৈ যায়। আৰু এইখিনিকে মিলাই পেলাই মই ভালকৈ মঠি ল'ম, মাঠি পেলাই ইয়াৰ পৰা মই গোলা বনাব পাৰিম। আৰু এই মিশ্ৰণটো মই অকণ সময়ৰ কাৰণে ঢাকি ৰাখিছিলোঁ আৰু এতিয়া এই ঢাকন উঠাই দেখুৱাইছোঁ আপোনালোকক। এই ধুনীয়া এটা কোমল এটা চফ্ট ডো হৈছে আৰু ইয়াৰ পৰা মই এটা মোৰ হিচাপত নিজৰ হিচাপত গোল গোলকৈ মই এনেকৈ গোলা কৰি ল'ম। যদি আপোনালোকে বেলেগ ধৰণৰ শ্বেপ দিব বিচাৰে দিব পাৰিব, খালি হাতত ঘিউ বা অকণমান ৰিফাইন সানি ল'লে সুবিধা হয়, তেতিয়া লাগি নাযায় আৰু। আৰু সেইকাৰণে মই হাতত অকণমান ঘিউ সানি লৈছোঁ, যদি আপোনালোকে বিচাৰে অকণমান ৰিফাইন সানি ল'ব পাৰে। আৰু এইদৰে মই লাডুখিনি গোল গোলকৈ এনেদৰে কৰি লৈছোঁ আৰু আপোনালোকে বিচাৰি দীঘলো কৰিব পাৰে, কোনো কথা নাই। আৰু এখন কেৰাহীত মই তেল দিছোঁ আৰু তেলখিনি গৰম হ'ব দিছোঁ। আৰু প্ৰথমতে মই অকণমান ট্ৰাই কৰি চাই লৈছোঁ যাতে তেলখিনি পূৰা পকিছেনে নাই। আৰু আমি ইয়াতে লাডুখিনি এটা এটাকৈ ভাজি যাম, কিন্তু মন কৰিব লাগিব যাতে গোটেই গৰম তেলখিনি এই লাডুখিনি ভাজিলে বাহিৰটো খুব ৰঙা হ'ব কিন্তু ভিতৰটো নিসিজিব। সেইকাৰণে আমি যিমান পাৰি কম ফ্লেমত আৰু লাডুখিনি খুব সাৱধানে লৰাই লৰাই ভাজিব লাগিব যাতে ভিতৰ আৰু বাহিৰ দুয়োটা সিজে আৰু ধুনীয়া এটা কালাৰ আহে। আৰু এনেকৈ মই প্ৰথমতে তিনিটা দিছোঁ, প্ৰথমতে মই কৰচলিখন লগাই দিয়া নাই কাৰণ চামুচেহে মই লৰাইছোঁ, এইকাৰণে যাতে তাৰ যিটো কোমল অংশ পটককৈ কৰচলি লগাই দিলে ইয়াত অকণমান এৰা আহিব পাৰে, সেইকাৰণে চামুচে মই সাৱধানে লৰাই দিছোঁ। আৰু এইটো ছাইড লৰাৰ পাছত মই এইটো ছাইড সিজাম আৰু এনেকৈ যিমানখিনি মোৰ গোলা থাকে সেই গোটেইখিনি মই ভাজি পেলাই ৰেডি কৰি ল'ম। মই গোটেইখিনি ভজাৰ ভিডিঅ' আপোনালোকক দিয়া নাই যিহেতু দীঘলীয়া হৈ যাব আৰু সকলোৱে জানেই। আৰু এইদৰে মই প্ৰথম দিনতে ভজাৰ আপোনালোকৰ ইয়াৰ ভিডিঅ' দেখাইছোঁ আৰু এইখিনি মই এনেকৈ কাঢ়ি লৈছোঁ, বাকীখিনি মই পিছত ভাজি ল'ম।
আৰু এতিয়া যিখিনি মই চেনিৰ পানী গৰম কৰিছিলোঁ সেইখিনি অকণমান কুহুমীয়া হ'ব দিছোঁ আৰু ইয়াতে মই এই যিখিনি গোলাপ জামুনৰ গোলা আছিলে সেইখিনি মই একাদিক্ৰমে ইয়াত দি দিছোঁ যাতে চেনিৰ পানীখিনি ইয়াত খুব সুন্দৰকৈ সোমাই যায় আৰু খাবলৈ খুব সুন্দৰ হয় সঁচাকৈ এই ৰেচিপিটো বহুতেই সুন্দৰ হয় পূজাৰ সময়ত আপোনালোকে আলহী কেনেকৈ খুৱাব পাৰিব মানুহ ধৰিব নোৱাৰিব কিহৰ পৰা বনাইছে আৰু বহুত দিনলৈকে ভাল হৈ থাকে আপোনালোকৰ প্ৰমাণ হিচাপে মই এটা গোলা আপোনালোকক ফালি দেখুৱাই আছোঁ এইটো চাওক ভিতৰটো সম্পূৰ্ণৰূপে সিজি গৈছে কোনো কেঁচা হৈ থকা নাই ৰসৰ চেনিৰ যিটো ৰস সেইটো সোমাই গৈছে আৰু সেয়া আপোনালোকক মই দেখাইছোঁ খুব সুন্দৰ হৈছে আশা কৰোঁ আপোনালোকে ভাল পাব আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ